আৰু অহা কাইলে মহা ষষ্ঠী ষষ্ঠীৰ বেদিত প্ৰতিষ্ঠা হ'ব মা দুৰ্গাক প্ৰতিষ্ঠা কৰিবৰ প্ৰাক মুহূৰ্তত দেখিব পোৱা গৈছে ভীষণ ব্যস্ততা বাঢ়িছে প্ৰতিখন পূজা মণ্ডপত এক পৰক দিয়াত এতিয়া ব্যস্ত হৈ পৰিছে শিল্পী কাৰিকৰসকল মই এই মুহূৰ্তত উপস্থিত আছো দিছপুৰৰ NH ইউথ ক্লাবৰ সৌজন্যত অনুষ্ঠিত হাওৰীয় দুৰ্গা উৎসৱত আৰু দেখিবলৈ পোৱা গৈছে প্ৰতিখন পূজা মণ্ডপত গুৱাহাটী মহানগৰীৰ যি ধৰণৰ আটক ধুনীয়া চমকপ্ৰদভাৱে সাজি তোলা হয় ঠিক একেদৰে পিছ পৰি ৰোৱা নাই NH ক্লাবৰ সৌজন্যত অনুষ্ঠিত এই পূজা ভাগ গছে আটক ধুনীয়া চমকপ্ৰদ এই পূজা মণ্ডপ ভাগতে সম্পূৰ্ণ ধাৰিৰে তেখেতসকলৰ এই পূজা মণ্ডপ বাহৰে আসলে নিৰ্মাণ কৰিছে পূজাৰ হোষ্টৱ বৃদ্ধি কৰিছে দেখিব পোৱা গৈছে একোখন ফুলা একোটা খৰাহি লগাই এই ধৰণে তেখেতসকলে সাজি উলিয়াইছে এপাহ দুপাহ ফুল দেৱাল সমূহৰ দেখিবলৈ পোৱা গৈছে এই ধৰণে আসলে ধাৰিৰে তেখেতসকলে এটা ৰূপ দিবলৈ চেষ্টা কৰিছে মুঠৰ পৰত ক'ব পাৰি যে গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপত যি ধৰণে স্বচ্ছতাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে আৰু ঠিক একে প্লাষ্টিক বা অন্যান্য সামগ্ৰী এই ধৰণৰ এক ব্যতিক্ৰম ৰূপত তেখেতসকলে ৰূপ লৈছে অৰ্থাৎ সম্পূৰ্ণভাৱে দেখিবলৈ পোৱা গৈছে প্ৰায় 15তকৈ অধিক কুলা আৰু 15তকৈ অধিক খৰাহি লগ লগাই এই ধৰণৰ প্ৰতিখন দেৱালৰ সমগ্ৰ মূল গেটৰ পৰা আৰম্ভ কৰি মণ্ডপৰ ভিতৰ ভাগলৈকে সকলো অংশত এক সুন্দৰ দৃশ্যাংশই এই মুহূৰ্তত পৰিস্ফুট হৈছে মই এই অনুষ্ঠান বা এই পূজা মণ্ডপস্থলীৰ উদ্যোক্তা উপস্থিত আছে তেখেতসকলৰ কথা ক'বলৈ চেষ্টা কৰিছো কাৰণ তেখেতসকলে এই যি প্ৰচেষ্টা সেই প্ৰচেষ্টা আচলতে শলাগবলগীয়া কাৰণ এক সুন্দৰ এটা ব্যৱস্থাৰ মাজেৰে এই পূজা ভাগ আগবাঢ়িছে দেখিব পোৱা গৈছে যে অহা কাইলৈ পূজাৰ অৰ্চনা আৰম্ভ হ'ব আৰু তাৰ প্ৰাক মুহূৰ্তত প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে পূজাখন মানে পূজাৰ মানে এনেকা হ'ল যে মানে পূজাটো মানে আমি প্ৰত্যেক বছৰে কৰোঁ এইবাৰ আমি অসমৰ বোলে এটা অসমীয়া ষ্টাইলত পূজা কৰিব বিচাৰিছো আমি গোটাই মণ্ডপত গমছা চমছা লগাই জাপি চাপি লগাই ধুনীয়াকৈ পূজা কৰিব বিচাৰিছো এইটো মানে আমাৰ থিম আৰু আমি এদিনে জুবিন দাকো লগ কৰি আহিছো জুবিন দাকো এনেকা মানে আমি পূজাত মাতিছো এইটোৰ কাৰণে তো মানে আমি এনেকা ভাবিছো যে আমাৰ আগত যাই যাই আমি পূজাক আৰু বেছি ডেভেলপ কৰোঁ মানে আজি মানে আমি খৰুতে মানে এনেকা হৈছিল যে বেলেগ পূজাত যাই কেনে আমি পূজা বনা থাকাতে সেলফি মাৰিছিলোঁ আমাক আজি এনেকা ভাল লাগিছে যে আমি পূজা বনাই আছো মানুহকেইটা কমপ্লিট হোৱা নাই আগে আহি কেনে ফটো তুলি আছে নিশ্চয়কৈ ভাল লাগিছে কেনেকুৱা ভাল লাগিছে পূজাৰ কেচা লাগা বহুত বঢ়িয়া নিশ্চয়কৈ ধন্যবাদ জনাইছো আৰু এইদৰে আচলতে পূজাৰ যি আচলতে মাদকতা মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপৰ যি এক নতুন নতুন ৰূপ আৰু সেই ৰূপ আমি দেখিবলৈ পাইছো কাৰণ প্ৰায় শেষ মুহূৰ্তত এই মুহূৰ্তত সেইসকল শিল্পী কাৰিকৰৰ প্ৰচেষ্টা কাৰণ নিশাটোৰ ভিতৰত আজি তেখেতসকলক সকলো কাম সম্পন্ন কৰি অহা কাইলৈ পৰা প্ৰতিখন পূজা মণ্ডপে মণ্ডপে দেখিবলৈ পোৱা হ'ব সেইসকল ভক্ত দৰ্শনাৰ্থী তেখেতসকলৰ ভিৰ পৰিলক্ষিত হ'ব আৰু তেখেতসকলে অধীৰ অপেক্ষাৰে যি আচলতে পূজা দৰ্শন কৰিবলৈ তেখেতসকলে আহিব আৰু তাৰ প্ৰাক মুহূৰ্তত এয়া দেখিবলৈ পোৱা গৈছে NH ক্লাবৰ সৌজন্যত যিখন পূজা মণ্ডপৰ স্থলীত ইতিমধ্যে প্ৰায় তেখেতসকলৰ সম্পন্নৰ দিশে আগবাঢ়িছে আৰু সকলোৱে এতিয়া উৎসাহ আনন্দৰে সকলোৱে এটা উৎসুকতাৰে বাট চাইছে ষষ্ঠীৰ বেদিত প্ৰতিষ্ঠা হোৱালৈ মা দুৰ্গা ষষ্ঠীৰ বেদিত প্ৰতিষ্ঠা হ'ব আৰু প্ৰতিষ্ঠা হোৱাৰ লগে লগে দেখিবলৈ পোৱা যাব প্ৰতিখন পূজা মণ্ডপে মণ্ডপে এতিয়া ভীষণ ব্যস্ত বৃদ্ধি পাব তেখেতসকলে উদ্যোক্তাসকলৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে ভক্ত দৰ্শনাৰ্থীসকলৰ আগমন ঘটিব এইসমূহ পূজা মণ্ডপলৈ ধন্যবাদ।